হাই সকল রাইজ সকল কেনে আছে? আজি একটা নতুন ভিডিও লৈ আপোনালোকৰ মাজত আহিছোঁ। আজি আমাৰ ভিডিওটো হ'ব এটা অলপ ইণ্টাৰেষ্টিং, আপোনালোকে সকলোৱে ধৈৰ্য ধৰকৰে চাই থাকিব। ভিডিওটো চাই আপোনালোকৰ যদি ভাল লাগে লাইক কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। এতিয়া মই আছোঁ আমাৰ নিচেই কাষৰে আমাৰ অঞ্চল এটাত। ইমান বছৰে আমাৰ ইয়াতে কিমান বছৰ যে কালী পূজা হৈছে মই ইমান তথ্য নাজানো। আপোনালোকক মই সকলো দেখাই আছোঁ। ব্লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাৰ্ষ্টৰ পৰা দেখাই আছোঁ এইটো দেখা পাইছে কি হয়। হয় নিশ্চয় দেখা পাইছে, এইটো আমাৰ মা কালীৰ মন্দিৰ হয়। আৰু ইয়াতে বহু ধৰণৰ বহু বছৰৰ পৰা এটা মেলা হৈ আহিছে। এইবিলাক চাওক, মই 360 ভিউত দেখাইছোঁ আপোনালোকক। ইয়াতে ধুনীয়া এটা মেলা হয়, ধুনীয়া। আৰু সেইখন মেলাৰ মঞ্চ য'ত বহুত ডাঙৰ ডাঙৰ আৰ্টিষ্টে গান গাই গৈছে, যেনেকৈ ধৰক অনুপম শইকীয়া, তাৰপিছত আহিছিল আমাৰ এই বিপুল ৰাভা গেষ্টিক, আৰু বিভিন্ন ধৰণৰ চিংগাৰে শিল্পীবোৰ আহি ইয়াতে প্ৰগ্ৰাম কৰি টকা লৈ যায় এই মন্দিৰৰ কমিটিৰ পৰা। তো আজিলৈকে এই মন্দিৰটো বহু যুগৰ, আমাৰ জন্মৰ আগৰ পৰা মন্দিৰটো এতিয়ালৈকে ভাল হোৱা নাছিল। তো মই এইকাৰণে এক্সপ্ল'ৰ কৰি আছোঁ আপোনালোকে, আচলতে সকলোৱে আৰু বিভিন্ন কথা আছে। আজি এনে অলপ খন্তেকে দেখাইছোঁ, কিন্তু এতিয়া মন্দিৰটোৰ কাম চলি আছে। আপোনালোকে চাই থাকক, ধুনীয়াকৈ চাই থাকক। অঁ দাদা শুন, আপোনালোকে কাম কৰি আছে না? হয়। আৰু কিমান দিন আপোনালোকৰ এইটো কাম কৰোঁতে কিমান দিন লাগে বাৰু? আৰু দাদা এজনক সুধিলোঁ, তেখেতে ক'লে যে 2-3 মাহত এইটো কমপ্লিট হৈ যাব আপোনালোকৰ এই মন্দিৰটো। আৰু এটা এইফালে চিৰাং ডিষ্ট্ৰিক্ট আছে, এইফালে পানবাৰী বুলি কয়, তাত এটা ধুনীয়া মন্দিৰ আছে, কালী মা কালীৰ মন্দিৰ। তাতে ধুনীয়া পূজা হয়, বড়ো এরিয়া হয়, বড়োল্যান্ড হয়। তাতে মন্দিরটা মানে বহুত ধুনিয়া, বহুত মানুষ বিভিন্ন পর্যটকে আহি ভিড় করে মন্দিরটা চাবল। এটা সাগে মন্দিরের কালারটা অল্প ডিসকালার হয়েছে, কারণ এই আমার বরষুণ কেতিয়া আহে কি একত গ্যারেন্টি নাই। তো চক, এইটো মন্দিরের কাম চলি আছে। আর ইমান ধুনিয়া লোকেশনত আপনাদের চাওক, চারিওফালে কি ইমান ধুনিয়া লোকেশন, রাস্তা ঘাটবুর চাওক। ইফালে আছে আমার হাই স্কুল আছে, ইফালে ইফালে এই ক্লাব আছে, তাতো একটা দুর্গা মন্দির আছে। তো আর এইটো মঞ্চ দেখা পালে যে মঞ্চটো ইমান সুকীয়া নহয়, কিন্তু টিন পাতবোৰ অলপ ভাল আছিল। আৰু দুইফালে দি অলপ নতুনকে অলপ মানে শিল্পীবোৰৰ কাৰণে অলপ জাগা বনোৱা হৈছে। আৰু ইফালে খাল বিল আছে, আৰু অলপ মন্দিৰৰ নামত অলপ মাটি ভেটি আছে, য'ত মানে ৰাইজে তাৰমানে কিছুমান ৰাইজ মানে বুলি ক'লে কোনোবা ব্যক্তিয়ে মানে সেই মানে ঠিকা লৈ এই মন্দিৰত টকা দিয়ে, তেখেতে খেতি কৰি যি লাভ পায় তাৰ পৰা কিছু অংশ মন্দিৰক দিয়ে। তো আপোনালোকেও সকলোকে কৈছোঁ, আপোনালোকে যদি কোনোবাই পালাংবাৰী মন্দিৰৰ বিষয়ে জানে, এই কালী মন্দিৰত আপোনালোকে নিজ মুক্ত হতে আপোনালোকে আহি এই মন্দিৰত আপোনালোকে আপোনালোকে বৰগুণ আগবঢ়াব, যাৰ কাৰণে আমাৰ মন্দিৰটো ধুনীয়া হৈ উঠিব। তো ভিডিঅ'টো চাই কেনে পালে মোক জনাব। আৰু আমাৰ ইয়াৰ লোকেশ্যন ধুনীয়া। আৰু চাওক, এইটো মন্দিৰটো আচলতে অলপ ওপৰত এটা চূড়া দিয়া হৈছে, চক্ৰ বুলি ক'ব লাগে, গম্বুজ বুলিও কয় কিছুমানে। যি কি নহওক, মন্দিৰটো ভালদৰে হ'ব লাগে, সকলো ৰাইজে যাতে মন্দিৰটোক ছাপৰ্ট কৰে, তাৰ কামনাৰে ভিডিঅ'টো আজি ইয়াতে সামৰিছোঁ। ধন্যবাদ।